হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মই মিছ'ৰ পৰা ল'ৰা আৰু মোৰ কাৰণে কিবা বস্তু অৰ্ডাৰ কৰিছোঁ। তো যোৱাকালি ৰাতি আহিছে, ৰাতি 8টামান বজাত দিছে নেকি। চ' ভাবিছোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰি ৰাখোঁ, যিহেতু এতিয়া অফাৰ চলি আছে, 1 জানুৱাৰীৰ অফাৰ চলি আছে। গতিকে যদি আপোনালোকৰ ভাল লাগে, আপোনালোকৰ নিজৰ সন্তানৰ কাৰণে বা নিজৰ কাৰণে অৰ্ডাৰ কৰিব পাৰিব। ফাৰ্ষ্ট মই মোৰ কাৰণে কি অৰ্ডাৰ কৰিছোঁ সেইটো দেখাই দিম। ইয়াত আছে এযোৰ জোতা, যি কি মই বহুত কম প্ৰাইচত পাইছোঁ আৰু কোৱালিটিটো বহুত ধুনীয়া হয়। এইযোৰ জোতা, ইয়াৰ দামটো হৈছে 330, বেছি ওলোৱা নাই, 330। খুব ধুনীয়া জোতাযোৰ, ফ্লেক্সিবল হয়। দোকানত এই জোতাযোৰ দামটো বেছি পৰিলেহেঁতেন, এয়া দেখিছেনে, ফ্লেক্সিবল। দোকানত জোতাযোৰ এইটো ৰেটত নাপাওঁ যেনিবা, 330ত বেছি পৰিলেহেঁতেন। আগ চাইডটো এনেকুৱা ষ্টাইলৰ আগ চাইডটো। আৰু এয়া চুলটো খুব ধুনীয়া, মানে লাবাৰৰ, দেখিছেনে? তো মই পিন্ধি চাইছিলোঁ, ধুনীয়াকৈ হৈছে। 6 নম্বৰ এযোৰ জোতাযোৰ। তাৰপিছত মোৰ ভাল লাগিছে, কোৱালিটিটো ভাল পাইছোঁ। গতিকে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব, যিহেতু ঠাণ্ডা পৰিব এতিয়া। এইযোৰ মোৰ কাৰণে, আৰু ল'ৰাৰ কাৰণে কিনিছোঁ সেইটো দেখাই দিম। সিফালে ল'ৰাক বিচনাত শুৱাই থৈছোঁ, একে হাত ভৰি মাৰি হাঁহি আছে অকলে অকলে। মই যে কথা কৈ আছোঁ, তাক কিবা কৈ আছোঁ বুলি ভাবি সি হাঁহি আছে। ধুনীয়া ধুনীয়া শ্বুজ আনিছোঁ ল'ৰাৰ কাৰণে। শ্বুজ নহয়, চক্স হয়। দুযোৰ আছে, কম্ব' পেকত আছিলে। ইয়াৰ ৰেটটো হৈছে 153 দুযোৰ পাইছোঁ। চ' মই ভাবিছোঁ দেখুৱাই দিছোঁ। সৰু পোৱালীৰ কাৰণে বহুত ধুনীয়া কিউট হয়। মোৰ বিৰাট কিউট লাগিছে। আপোনালোকে কমেণ্টত জনাব আপোনালোকৰ কেনেকুৱা লাগিছে। এয়া দুযোৰ হয়, কোৱালিটিটো একে হয়, কিন্তু কালাৰটো বেলেগ বেলেগ। দেখিছেনে? এযোৰ ইমান ধুনীয়া পুতলা থকা সৰু পোৱালী ভৰিত খুব ধুনীয়া লাগিব। এয়া এযোৰ আৰু এযোৰ। তাতে লিখা হৈ আছিলে বুট চক্স বুলি লিখা আছে, মোজা বুলি লিখা আছে, জোতা বুলি লিখা হৈ থকা নাই, শ্বুজ বুলি লিখা হৈ থকা নাই। কিন্তু আহোঁতে দেখিছোঁ যে মোজাৰো কাম কৰে, জোতাৰো কাম কৰে। দেখাত জোতা যেন, কিন্তু মোজাৰো কাম কৰে। বুটছ বুলি লিখা হৈছিলে যিহেতু, সেইকাৰণে এই ওপৰলৈ থকা। তো মোজা নিপিন্ধালেও হয়, মানে জোতা মোজা দুইটাই কাম কৰিব। চ' মোৰ ভাল লাগিছে, মানে কি 153ত খুব ধুনীয়া আহিছে। তো মই ভালে পাইছোঁ। কালি মই পিন্ধাই চাইছোঁ, ৰাতি অনাৰ লগে লগে হয়নে নহয়। মই 6 to 9 মান্থৰ দিছিলোঁ, যিহেতু তাৰ এতিয়া 6 মাহ চলি আছে। তো ঠাণ্ডা শেষ হোৱালৈকেতো 8 মাহমানতো হ'বই চাগে। তেতিয়া যদি মই অকল 6 মান্থৰ দিলোঁ হয়, তেতিয়াহ'লে নাতিলেগৈ হয় পিছলৈ। সেইকাৰণে 6 to 9 মান্থৰ দিছিলোঁ। এতিয়া 8 মাহমানলৈ পিন্ধিব পাৰিব, মানে ঠাণ্ডাৰ ছিজনখিনি পিন্ধিব পাৰিব। সেয়া কেনেকুৱা লাগিছে জনাব দেই। মোৰ কিন্তু খুব ধুনীয়া লাগিছে, কিউট, পূৰা কিউট লাগিছে। পুতলা থকা তাতে সৰু পোৱালী ভৰিত ধুনীয়া লাগিব। আৰু আমাৰ ল'ৰাই যে এই আগতে মই ভিডিঅ' এটা দেখাইছোঁ বাৰু। এয়া মোজা যে আছিলে, কেঁচুৱাতে আনিছিলোঁ এনেকুৱা এটা ছেট। এয়া এইকেইযোৰ পুতলা থকা আছিলে, এইকেইযোৰ বন্ধা আছিলে। এয়া এনেকুৱা 3যোৰ আছিলে মোজা, ভৰি মোজা 3যোৰ আছিলে, হাত মোজা 3যোৰ আছিলে, টুপি আছিলে 3টা বন্ধা, এইখিনি ডিঙিয়েদি। আৰু বাহুত ৰছী বন্ধা চোলা 3টা আছিলে, লংগুট 3খন আছিলে। সেয়া এটা ছেট আছিলে, মই আগৰ ভিডিঅ'ত দেখাইছোঁৱে। সেই ছেটটো সি আজিলৈকে তাৰ একদম কেঁচুৱাতে অনা, এতিয়ালৈকে সি পিন্ধিব পৰা হৈ আছে। মানে হাত মোজাকেইযোৰ পিন্ধাব পাৰোঁ, কিন্তু যিহেতু সি আজিকালি হাতকেইখন এনেকৈ খাই থাকে, সেইকাৰণে হাত মোজাকেইযোৰ পিন্ধাব নোৱাৰোঁ। টুপিকেইটা কিন্তু সৰু হৈ গ'ল, কাৰণ একদম কেঁচুৱাতে মাথাটো সৰু আছিলে। এতিয়াতো তাৰ মাথাটো অলপ ডাঙৰ হ'ল, যিহেতু টুপিকেইটা নাতে। বাকী ভৰি মোজাকেইযোৰ, চোলাকেইটা সেইকেইটা ইউজ হৈ আছে। আৰু লংগুটকেইখন নাটা হ'ল যেনিবা। লংগুটকেইখন কেঁচুৱাতে আতিছিলে, এতিয়া নাতে, এতিয়া সৰু হৈ গ'ল লংগুটকেইখন। গোটেই ছেটটোৱে বগা আছিলে, মোৰ খুব ধুনীয়া লাগে। তো ইউজফুল হয় বহুত বেছি। এয়া এইকেইযোৰ সৰুৰ পৰা পিন্ধিলে। এতিয়া বাৰু আপডেট হৈছে এনেকুৱা জোতালৈকে, মানে এনেকুৱা মোজালৈকে। কাপোৰৰ মোজাৰ পৰা এনেকুৱা মোজা আহি পৰিছে এইবাৰ। তো সেয়াই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি ৰাখিলোঁ, যিহেতু এতিয়া জানুৱাৰী অফাৰ চলি আছে। যদিহে ভাল লাগিছে আপোনালোকেও বাই কৰিব পাৰে। এতিয়া মই আপোনালোকক এযোৰ ল'ৰাৰ ভৰিত পিন্ধাই দেখাইছোঁ দেই, কেনেকুৱা লাগিছে জনাব। ৰ'বা, এইযোৰ আমাৰ ল'ৰাই পিন্ধিছে, নতুন জোতা। সিযোৰতকৈ মানে এইযোৰতকৈ তাৰ এই পিন্ধি থকাযোৰ বেছি ইউজ হ'ব মোৰ মতে, কাৰণ তাৰ পিংক কালাৰ কাপোৰ, গৰম কাপোৰ। আৰু দুযোৰ আছে, এইযোৰ পিন্ধি আছে, এইযোৰ যে পিন্ধি আছে, এয়া এযোৰ আছে, টুপিটো পিংক কালাৰ, আৰু দুযোৰ পিংক কালাৰ কাপোৰ আছে। গতিকে
বেছি মেচিং হ'ব পিন্ধি থকাযোৰ যোনযোৰ পিন্ধি আছে সেইযোৰ বেছি মেচিং হ'ব কিন্তু এযোৰটো আছে বাৰু পিংক কালাৰ হ'লেও মানে এযোৰ বেছি পিন্ধি থকাযোৰ বেছি ইউজ হ'ব মোৰ মতে চ' কেনেকুৱা লাগিছে জনাব ল'ৰা ভৰিত দিয়া কুখাৰ ভালকৈ দেখুৱাই দিয়া আকৌ জোতাযোৰ দেখুৱাই দিয়া আকৌ তুমি মই নতুন জোতা পিন্ধিছোঁ দেই গাইছ এয়া মই নতুন জোতা পিন্ধিছোঁ দেই নতুন নিউ বুট চক্স পিন্ধিছোঁ বুলি কওঁ নিউ বুট চক্স পিন্ধিছোঁ মই বাই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই আমাক মৰম দিব দেই ভিডিঅ'বোৰ কেনেকুৱা লাগে কমেণ্টত জনাব দেই কৈ দিয়ক গোসাঁই বাই কৈ দিয়া বাই মই নতুন চক্স পিন্ধিছোঁ মামা ঘৰত যাম মৰিগাঁৱত নতুন চক্স পিন্ধি ন গোসাঁই বাই চ' বাই লাভ ইউ অল নেক্সট ভিডিঅ' লগ পাম যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আমাৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে জনাব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজিৰ ভিডিঅ'টো ইমানখিনিয়ে বাই